আজি অসমবাসীৰ বাবে এক ঐতিহাসিক দিন জাগিৰোডত স্থাপন হ'বলগীয়া সেমিকণ্ডাক্টৰ প্ৰকল্পৰ ভূমিপূজন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 27,000 কোটি টকা ব্যয়েৰে 2026 চনত প্ৰকল্প সম্পূৰ্ণ কৰাৰ লক্ষ্যত টাটা গ্ৰুপৰ প্ৰকল্পটোত নিযুক্তি পাব 30,000 নিবনুৱা যুৱক যুৱতী ভাৰত শ্ৰীলংকাৰ মাজৰ প্ৰথমখন এদিনীয়া ড্ৰ কলম্বৰ আৰ প্ৰেমদাসা ষ্টেডিয়ামত অনুষ্ঠিত খেলত প্ৰথমে বেটিং কৰি ঘৰুৱা দলটোৱে ভাৰতক বান্ধি দিছিল 231 ৰাণৰ লক্ষ্য নিৰ্ধাৰিত অভাৰত 230 ৰাণ কৰিয়েই আটাইকেইটা উইকেট হেৰুৱালে ভাৰতে দেওবাৰে ভাৰত শ্ৰীলংকাৰ মাজত দ্বিতীয়খন এদিনীয়া গুৱাহাটীৰ মেগা প্ৰকল্পত কেন্দ্ৰীয় কেবিনেটৰ অনুমোদন গুৱাহাটীৰ ৰিং ৰোডৰ বাবে 5,729 কোটি টকা আবণ্টন কেন্দ্ৰত 121 কিলোমিটাৰ দৈৰ্ঘ্যৰ হ'ব গুৱাহাটীৰ ৰিং ৰোড ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ হ'ব আৰু এখন দলং কেন্দ্ৰীয় কেবিনেটৰ অনুমোদনৰ বাবে প্ৰধানমন্ত্ৰীক ধন্যবাদ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাজপেয়ী ভৱনত পদত্যাগ পত্ৰ দাখিল কৰিলে বিজেপিৰ অসন্তুষ্ট প্ৰাক্তন বিধায়ক অশোক শৰ্মাই দীৰ্ঘদিনে বিজেপি নেতৃত্বৰ বিৰুদ্ধে ক্ষোভ অসন্তুষ্টি প্ৰকাশ কৰাৰ পাছতো গুৰুত্ব নাপালে প্ৰাক্তন বিধায়কজনে গেৰুৱা বহন ত্যাগ কৰি 9 আগষ্টত কংগ্ৰেছত যোগদান কৰিব অশোক শৰ্মাই 26 নিৰ্বাচনৰ পূৰ্বে ৰাজ্যিক বিজেপিত বিদ্ৰোহৰ উকমুকনি অশোক শৰ্মাৰ পিছত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁইৰ নেতৃত্বত বিজেপিত বিসম্বাদৰ ৰাজনীতি গোলাঘাটত জ্যেষ্ঠ বিজেপি নেতা ৰাজেন গোহাঁইৰ নেতৃত্বত অসন্তুষ্ট বিজেপি নেতাকৰ্মীৰ বৈঠক তিনিচুকীয়াৰ পিছত গোলাঘাটত অসন্তুষ্ট নেতাকৰ্মীৰ বৈঠকক লৈ বিজেপিত কঁপনি পেৰিছ অলিম্পিকত আজি মনু ভাকৰৰ পদক জয়ৰ যুঁজ 25 মিটাৰ পিষ্টল শাখাৰ চূড়ান্ত খেলত অৱতীৰ্ণ হ'ব ভাৰতীয় শ্বুটাৰগৰাকী ভাৰতীয় আৰ্চাৰ দীপিকা কুমাৰী জাৰ্মানীৰ আৰ্চাৰৰ বিৰুদ্ধে প্ৰি কোৱাৰ্টাৰ ফাইনেল 2026 বিধানসভা নিৰ্বাচনক লৈ বিৰোধী ঐক্য মঞ্চৰ কুচকাৱাজ আৰম্ভ 4 আগষ্টত গুৱাহাটীত অনুষ্ঠিত হ'ব বিৰোধী ঐক্য মঞ্চৰ সভা বিজেপি বিৰোধী সকলো দলক ঐক্যবদ্ধ হ'বলৈ আহ্বান লুৰিণজ্যোতি গগৈ 4 আগষ্টৰ সভাক লৈ আশাবাদী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা গুৱাহাটীৰ অসম মেঘালয় সীমান্তত উত্তেজনা অসমৰ ভূমিত থকা লোকৰ ঘৰত খাচী দুৰ্বৃত্তৰ আক্ৰমণ মেঘালয়ত দুৰ্বৃত্তই ভাঙিলে বৰপথাৰৰ বাসিন্দাৰ দুটাকৈ ঘৰ অসমৰ ভূমিত থকা কেইবাটাও পৰিয়ালক ঘৰ খালী কৰাৰ ভাবুকি 3 মাহৰ পিছত মহানগৰীৰ শান্তিপুৰৰ বন কৰা কিশোৰীৰ ৰহস্যজনক মৃত্যুৰ গোচৰ পঞ্জীয়ন ভুক্তভোগীৰ ঘৰলৈ গৈ এজাহাৰ গ্ৰহণ ভৰলুমুখ আৰক্ষীৰ ভৰলুমুখ থানাত 3 জনৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ পৰিয়ালক মৰণোত্তৰ পৰীক্ষাৰ প্ৰাৰম্ভিক প্ৰতিবেদন প্ৰদান আৰক্ষীৰ কেৰেলাৰ ৱায়নাডত সংঘটিত ভয়ংকৰ ভূমিস্খলনত এই পৰ্যন্ত 308 জনৰ মৃত্যু চতুৰ্থ দিনা উদ্ধাৰ অভিযান অব্যাহত ৱায়নাডত ভূমিস্খলনৰ পাছতে নিৰুদ্দেশ 200 লোকৰো অধিক লোক এতিয়াও বহু লোক ধ্বংসস্তূপৰ তলতে আবদ্ধ হৈ থকাৰ সন্দেহ স্নিফাৰ ডগ ব্যৱহাৰ কৰিছে উদ্ধাৰ অভিযানত হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম